ই পাঠদানলৈ স্বাগতম। মই নগেন্দ্ৰ। আজি এই ভিডিঅ'টোত আলোচনা কৰিম কৌটিল্যৰ বিষয়ে, তেখেতৰ এটা ইম্পৰ্টেণ্ট থিয়ৰী, সপ্তাংগ থিয়ৰীৰ বিষয়ে। কৌটিল্য, যাক চাণক্য বা হিচাপেও জনা যায়, তেখেত আছিল প্ৰাচীন ভাৰতবৰ্ষৰ ৰাজনৈতিক চিন্তাধাৰাৰ এক স্তম্ভস্বৰূপ। কৌটিল্যৰ জন্মৰ বিষয়ত যদিও তেনে কোনো স্পষ্ট লিখিত তথ্য পোৱা নাযায়, তথাপি উপলব্ধ যিসমূহ সমল আছে সেইসমূহৰ পৰা এইটো বিশ্বাস কৰিব পাৰি যে তেওঁৰ জন্ম মগধ ৰাজ্যৰ তক্ষশিলা নগৰত হৈছিল আৰু নালন্দা বিশ্ববিদ্যালয়ত তেওঁ শিক্ষা গ্ৰহণ কৰিছিল। তাতে তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যক লগ পাইছিল আৰু এই চন্দ্ৰগুপ্ত এসময়ত মগধ ৰাজ্যৰ অধিপতি হৈছিলগৈ আৰু এই ক্ষমতাত অধিষ্ঠিত হোৱাৰ ক্ষেত্ৰত কৌটিল্যৰ বিশেষ অৱদান আছিল বুলি বিশ্বাস কৰা হয়। পৰৱৰ্তী সময়ত তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যৰ পৰামৰ্শদাতা আৰু প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কৌটিল্যক বিশেষভাৱে জনা যায় তেওঁৰ গ্ৰন্থ অৰ্থশাস্ত্ৰৰ বাবে, যিখন মূলতঃ তেওঁ লিখিছিল যুৱক চন্দ্ৰগুপ্তৰ বাবে কেনেকৈ ফলপ্ৰসূভাৱে শাসন কৰিব লাগে তাৰ নিৰ্দেশনা পুস্তিকা হিচাপে। গতিকে অৰ্থশাস্ত্ৰখন আছিল এখন ষ্টেটক্ৰাফ্টৰ বুক, ৰাজনীতিৰ ওপৰত, অৰ্থনীতি, সামৰিক কৌশলৰ ওপৰত এখন প্ৰাচীন ভাৰতীয় সাংস্কৃতিক গ্ৰন্থ। ইয়াত ষ্টেটক্ৰাফ্ট শব্দটোৱে কোনো ৰাজ্য বা চৰকাৰৰ কাম কাজ আৰু নীতিৰ যি নিপুণতা বা কৌশলগত ব্যৱস্থা ইয়াক বুজায়। আচলতে ষ্টেটক্ৰাফ্ট শব্দটোৱে নেতৃত্বৰ বিভিন্ন দিশ সামৰি লয়, য'ত বৈদেশিক সম্পৰ্ক, ঘৰুৱা নীতি, নিৰাপত্তা, এখন দেশৰ সম্পদ আৰু স্বাৰ্থৰ সামগ্ৰিক ব্যৱস্থাপনা এই সকলোবিলাক অন্তৰ্ভুক্ত হৈ থাকে। কৌটিল্যৰ জীৱনৰ যিসমূহ পৰিঘটনা আছিল সেইবোৰ বিভিন্ন পৰম্পৰাৰ পৰা অহা কিংবদন্তীৰ জৰিয়তে জনা যায়। কৌটিল্য বা মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠাত তেওঁৰ যি ভূমিকা তাৰ কোনো ঐতিহাসিক নথিপত্ৰ ৰৈ যোৱা নাই। এটা লিজেণ্ড বা পৰম্পৰাত এইটো কোৱা হৈছে যে তেওঁ মগধ ৰাজ্য শাসন কৰা নন্দবংশৰ শেষৰজন ৰজা ধননন্দৰ উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। আন এটা কিংবদন্তীৰ মতে তেওঁ তক্ষশিলা বিশ্ববিদ্যালয়ৰ এজন বৈদিক পণ্ডিত আছিল, যিয়ে ধনানন্দৰ দৰবাৰলৈ এবাৰ গৈছিল আৰু তেওঁক দান বৰঙণি অনুষ্ঠানত অপমান কৰা হৈছিল আৰু সেই অপমান অনুষ্ঠানৰ পিছত ৰজাক শাসনৰ পৰা পদচ্যুত কৰাৰ বাবে প্ৰতিজ্ঞা কৰিছিল। क्यों ब्राह्मण, तू शास्त्रों की चर्चा नहीं करेगा? किसी राजपद अथवा धन के लिए धनानंद के आगे हाथ नहीं पसारेगा? मेरा धन ज्ञान है धनानंद, और मेरे ज्ञान में शक्ति रही तो मैं अपना पोषण कर सकने वाले सम्राटों का निर्माण कर लूंगा। मुझे धन अथवा राजपद की कोई लालसा नहीं। एक साधारण भिक्षुक ब्राह्मण और इतना अहंकार? शिक्षक साधारण नहीं होता धनानंद, प्रलय व निर्माण दोनों उसकी गोद में खेलते हैं। तो क्यों आया था तू यहाँ? सोचा था पाटलिपुत्र में ज्ञान के प्रकाश को देखूंगा, पर देख रहा हूं कि ज्ञान के सूर्य को राहु ग्रस रहा है। तो वो राहु मैं हूं। निकालो इस ब्राह्मण को यहाँ से। যে কৌটিল্যক চাণক্য বা বিষ্ণুগুপ্ত হিচাপেও কোৱা হৈছে, এই কথাটো প্ৰতিজন ইতিহাসবিদে কিন্তু মানি লোৱা নাই। কেশী ওজাই কৈছে যে বিষ্ণুগুপ্ত কৌটিল্যৰ যিখন মূল গ্ৰন্থ তাৰ সম্পাদকহে আছিল আৰু বিষ্ণুগুপ্তক কৌটিল্যৰ সৈতে পৰম্পৰাগতভাৱে আইডেণ্টিফাই কৰাটো বা চিনাক্ত কৰাটো সম্পাদকৰ মূল লেখকৰ সৈতে বিভ্ৰান্তিৰ বাবে হৈছে বুলি তেখেতে কৈছে। থমাছ বাৰৰ মতে কৌটিল্যৰ চাণক্য হয়তো একেজন মানুহেই নহয়, দুজন বেলেগ বেলেগ মানুহ। ইয়াৰ উপৰি অৰ্থশাস্ত্ৰৰ যিটো অৰিজিন বা উৎপত্তিৰ তাৰিখ সেইটোক লৈও কিছু সমস্যা আছে। বিভিন্ন পণ্ডিতে ইয়াৰ তাৰিখ খ্ৰীষ্টপূৰ্ব ৪ৰ্থ শতিকাৰ পৰা ৩য় শতিকালৈকে এই সময়ছোৱাত হ'ব পাৰে বুলি কোৱা হৈছে। কিন্তু এই কথাত বহুসংখ্যক পণ্ডিত একমত যে গ্ৰন্থখনৰ মূল এছেঞ্চটো বা সাৰমৰ্ম মূলতঃ মৌৰ্য যুগৰ আৰম্ভণিতে লিখা হৈছিল, কিন্তু ইয়াৰ এক্সিষ্টিং টেক্সটো হৈছে পষ্ট মৌৰিয়ান পিৰিয়ডৰ, অৰ্থাৎ মৌৰ্য যুগৰ পিছত লিখা। এটা বহুল ধাৰণা আছে যে সংস্কৃত পণ্ডিত ডক্টৰ আৰ শাস্ত্ৰীয়ে আৱিষ্কাৰ নকৰা পৰ্যন্ত এই অৰ্থশাস্ত্ৰ গ্ৰন্থখন বহুত বছৰ ধৰি উপলব্ধ নাছিলে। 1904 চনত তাঞ্জোৰৰ এজন পণ্ডিতৰ পৰা তেওঁ তালপাতৰ বান্দিলত, পাল্ম লিভছৰ বান্দিলত 17 শতিকাৰ লেখনি তেওঁ পায় আৰু 1909 চনত তেওঁ ইয়াক প্ৰকাশ কৰে আৰু 1915 চনত ইয়াৰ ট্ৰেন্সলেটেড বা অনুবাদ ভাৰ্চনটো তেওঁ প্ৰকাশ কৰে। এতিয়া আহোঁ কৌটিল্যৰ সপ্তাং থিয়ৰী বা সপ্তাংগ তত্ত্বলৈ। কৌটিল্যই তেখেতৰ সপ্তাংগ থিয়ৰীত ৰাষ্ট্ৰৰ গাঁথনিৰ বিষয়ে বৰ্ণনা কৰিছিল। ইয়াত তেওঁ ৰাষ্ট্ৰৰ 7টা অংগৰ বিষয়ে আলোচনা কৰিছে আৰু এইসমূহ তেওঁ অৰ্থশাস্ত্ৰৰ 6 নং পাৰ্টত বা 6 নং পুথিৰ আৰম্ভণিতে উপস্থাপন কৰিছে। তেওঁৰ মতে 7টা অৰ্গেন বা 7টা এলিমেণ্ট মিলি ৰাষ্ট্ৰ গঠন হয়। তেওঁৰ মতে ৰাষ্ট্ৰক এটা লিভিং অৰ্গেনিজিম বা জীৱিত জীৱৰ সৈতে তুলনা কৰিব পাৰি, য'ত ব্যক্তিক ইয়াৰ অংগ হিচাপে বা অৰ্গেন হিচাপে গণ্য কৰা হৈছে। এই ব্যক্তিসকলে যদি ৰাষ্ট্ৰৰ পৰা পৃথক হৈ যায় তেন্তে নিজৰ সত্তা হেৰুৱাই পেলায়। আনহাতে একেই সময়তে
ৰাষ্ট্ৰৰ কোনোবা এটা অংগ বা উপাদানৰ যদি ক্ষতি হয় তেন্তে ৰাষ্ট্ৰই চাফাৰ কৰিব বা ক্ষতিগ্ৰস্ত হ'ব। এৰিষ্টটলৰ দৰে কৌটিল্যও অৰ্গেনিক থিয়ৰী অফ ষ্টেটত বিশ্বাস কৰিছিল, অৰ্থাৎ ৰাষ্ট্ৰৰ জৈৱ তত্ত্বত বিশ্বাস কৰিছিল। তেওঁ কয় যে মানুহ অবিহনে বা ব্যক্তি অবিহনে দেশ থাকিব নোৱাৰে আৰু দেশ অবিহনে কোনো কিংডম বা ৰজাৰ ব্যৱস্থা থাকিব নোৱাৰে। কৌটিল্য উল্লেখ কৰে এই 7টা উপাদাননো কি আছিল, ইয়াৰ বিষয়ে আলোচনা কৰা যাওক। ৰাষ্ট্ৰৰ প্ৰথম উপাদানটোক কোৱা হৈছে স্বামী বা ৰজা। মানুহ এজনৰ শৰীৰত মূৰটো যিদৰে আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ, যাৰ অবিহনে এজন মানুহ জীয়াই থাকিব নোৱাৰে, ৰজাজনো ঠিক বা শাসকজনো ঠিক তেনেকুৱা। গতিকে মানুহৰ মূৰৰ লগত শাসকজনক তুলনা কৰা হৈছে। কৌটিল্য ডিড নট বিলিভ ইন ডিভাইন অৰিজিন অফ কিংছ। কৌটিল্যই ঐশ্বৰিক উৎপত্তি তত্ত্বত বিশ্বাস কৰা নাছিল। হি বিলিভড ইট টু বি এ হিউমেন ইনষ্টিটিউশ্যন। তেওঁ ইয়াক মানৱীয়তা অনুষ্ঠান হিচাপে বিশ্বাস কৰিছিল। কৌটিল্যৰ মতে এজন আদৰ্শ ৰজা হ'ল সেইজন যিজনৰ নেতৃত্ব দিয়াৰ ক্ষমতা আছে, বুদ্ধি আছে, শক্তি আছে আৰু ব্যক্তিগতভাৱে কিছুমান উচ্চতম গুণ আছে। তেওঁ অনুগামীসকলক আকৰ্ষণ কৰিবলৈ এজন ৰজাৰ নেতৃত্বত যিসমূহ গুণ লাগে সেইসমূহ হৈছে তেওঁ সম্ভ্ৰান্ত পৰিয়ালত জন্ম হোৱা, সত্যবাদী, শক্তি, বুদ্ধি, ধাৰ্মিক, অনুশাসন, উৎসাহী, চুবুৰীয়া ৰাজাতকৈ শক্তিশালী হোৱা আৰু কেইজনমান উচ্চমানৰ মন্ত্ৰীত থকাটো। এজন ৰজাৰ ইণ্টেলেকচুৱেল কোৱালিটিজ বা বৌদ্ধিক গুণসমূহ কিহত জনা যায়? কৌটিল্যৰ মতে এইখিনি জনা যায় তেখেতৰ শিকিবলৈ কিমান ইচ্ছা আছে, হিজ ডিজায়াৰ টু লাৰ্ণ এণ্ড টু লিচন টু আদাৰ্ছ, আনৰ কথা শুনিবলৈ ইচ্ছা, সত্য মতামতক ধৰি ৰখা আৰু মিছা দাবী নাকচ কৰাৰ কেপাচিটি বা ক্ষমতা, এইসমূহত তেওঁ এই গুণসমূহ প্ৰতিফলিত হয়। ব্যক্তিগত বৈশিষ্ট্যৰ ক্ষেত্ৰত কৌটিল্যই কৈছে যে এজন ৰজা বাকপটু হ'ব লাগিব আৰু চোকা বুদ্ধিৰ আৰু দয়ালু হ'ব লাগিব। তদুপৰি ৰজাজনৰ পথ প্ৰদৰ্শন কৰাৰ ক্ষমতা থাকিব লাগিব। কৌটিল্যৰ ধাৰণাত ৰাষ্ট্ৰ হৈছে এক এবছলিউট মনাৰ্ক, চৰম ৰাজতন্ত্ৰ, কিন্তু তাৰ অৰ্থ এইটোও নাছিল যে মনাৰ্কজন এজন ডেস্পট হ'ব বা স্বেচ্ছাচাৰী শাসক হ'ব যি আনৰেষ্ট্ৰিক্টেড বা আৰ্বিট্ৰেৰী পাৱাৰ ইউজ কৰিব। কৌটিল্যৰ মত আছিল যে যদি ৰজাজনে জনসন্মান অক্ষুণ্ণ ৰাখিব বিচাৰে তেন্তে তেওঁ যেতিয়া শাস্তি বা দণ্ড প্ৰয়োগ কৰাৰ কথা বিবেচনা কৰিব তাক বিবেচনাপূৰ্ণভাৱে ব্যৱহাৰ কৰিব লাগে। যদিহে কৰ্তৃত্বৰ অন্যায় প্ৰয়োগ কৰা যায় ই হয়তো ৰেচিষ্টেঞ্চ বা প্ৰতিবাদ বা প্ৰতিৰোধৰ সৃষ্টি কৰিব পাৰে আৰু আনকি বিদ্ৰোহৰো সৃষ্টি কৰিব পাৰে। গতিকে শাসকজন জনসাধাৰণৰ কল্যাণৰ প্ৰতি দায়বদ্ধ হ'ব লাগে আৰু এই দায়বদ্ধতাই ৰাজনৈতিক স্থিতিশীলতা নিশ্চিত কৰি তেওঁৰ শাসনৰ বাবে জনসমৰ্থনৰ নিশ্চয়তা প্ৰদান কৰিব। গতিকে কৌটিল্যই কিংশ্বিপৰ যিটো ধাৰণা সেইটোক এক প্ৰকাৰৰ বেনিভলেণ্ট মনাৰ্কি বা কল্যাণময় বা হিতৈষী ৰাজতন্ত্ৰ বুলি ক'ব পৰা যায়। কৌটিল্যই ৰজাৰ বাবে কিছু ডিউটি বা কৰ্তব্য পালন কৰাৰ কথা কৈছিল আৰু এই কৰ্তব্যসমূহ আছিলে মানুহৰ কল্যাণ নিশ্চিত কৰা আৰু গৰ্ভৱতী মহিলা, অনাথ, নৱজাত, নিঃস্ব আৰু বৃদ্ধসকলক যথাযথ সহায় আগবঢ়োৱা। কৌটিল্যৰ মতে ৰজাৰ সুখ প্ৰজাৰ কল্যাণতে নিহিত হৈ থাকে। অন্য এটা ডিউটি আছিল টু প্ৰটেক্ট হিজ ছাবজেক্ট ফ্ৰম ইণ্টাৰনেল এণ্ড এক্সটাৰ্নেল থ্ৰেটছ, আভ্যন্তৰীণ আৰু বাহ্যিক ভাবুকিৰ পৰা নিজৰ প্ৰজাক ৰক্ষা কৰাটো। অন্য এটা ডিউটিত কৈছে যে প্ৰটেকশ্যন অফ পিপুল ফ্ৰম 8 টাইপ অফ কেলামিটিজ, 8 ধৰণৰ দুৰ্যোগৰ পৰা মানুহক সুৰক্ষা দিয়াটো, দুৰ্ভিক্ষ, জুই, বানপানী আৰু খৰাং, মহামাৰী, নিগনি আৰু ফৰিং ইত্যাদি, সাপ আৰু অন্যান্য জলজ জীৱৰ পৰা হ'ব পৰা বিপদ, ৱাইল্ড এনিমেল অৰ্থাৎ বন্যপ্ৰাণী যেনে বাঘ আৰু ঘঁৰিয়ালৰ পৰা ৰক্ষা কৰা আৰু ইভিল স্পিৰিটৰ পৰা প্ৰটেকশ্যন দিয়াটো। অন্য এটা ডিউটি আছিল মেইনটেনেন্স অফ ল এণ্ড অৰ্ডাৰ ইন দ্য ষ্টেট, ৰাজ্যত আইন শৃংখলা বৰ্তাই ৰখাটো। আৰু এটা ডিউটিত কোৱা হৈছে টু এনচিয়ৰ ইউনিভাৰ্চেল এণ্ড ফ্ৰী এডুকেশ্যন ফৰ অল দ্য চিটিজেনছ বেছড অন ভেদিক ছিষ্টেম, বৈদিক পদ্ধতিৰ আধাৰত সকলো নাগৰিকৰ বাবে সাৰ্বজনীন আৰু বিনামূলীয়া শিক্ষা সুনিশ্চিত কৰাটো। ৰাষ্ট্ৰৰ দ্বিতীয়টো উপাদান হৈছে অমৰ্ত্য বা মন্ত্ৰী। অমৰ্ত্যক চকুৰ লগত তুলনা কৰা হৈছে, অৰ্থাৎ অমৰ্ত্যই ৰাষ্ট্ৰৰ চকুক প্ৰতিনিধিত্ব কৰে। কৌটিল্যই যুক্তি দিছিল যে সৰ্বোচ্চ পদবীত থকা যিজন মন্ত্ৰী তেওঁ উচ্চ পৰিয়ালত জন্মগ্ৰহণ কৰা হ'ব লাগে আৰু ৰাজ্যৰ স্থানীয় ব্যক্তি হ'ব লাগে। তেওঁ ৰজাৰ নিয়ন্ত্ৰণত থাকিব লাগে। তদুপৰি তেওঁ সকলো কলাৰ প্ৰশিক্ষণ ল'ব লাগিব আৰু দূৰদৰ্শী হ'ব লাগিব। সুস্থিৰ আৰু প্ৰণালীবদ্ধ শাসন ব্যৱস্থাৰ বাবে এখন মন্ত্ৰী পৰিষদ থাকিব লাগিব আৰু যিসকল মন্ত্ৰীৰ সকলো গুণ থাকিব সেইসকল মন্ত্ৰীক সৰ্বোচ্চ পৰ্যায়ত বা সৰ্বোচ্চ গ্ৰেডত নিযুক্তি দিয়া হৈছিল। যিসকল লেছ কোৱালিফাইড আছিল বা কম যোগ্য মন্ত্ৰী আছিল তেওঁলোকক নিম্ন গ্ৰেডত নিযুক্তি দিয়া হৈছিল। ৰজাৰ বাহিৰেও মন্ত্ৰী পৰিষদত 3টা শীৰ্ষ পদ আছিল। প্ৰথমটো আছিল মন্ত্ৰী বা প্ৰধানমন্ত্ৰী, যিসকল ৰজাৰ ঘনিষ্ঠ ৰাজনৈতিক উপদেষ্টা আছিল। দ্বিতীয়তে প্ৰধান সেনাপতি,
যি সামৰিক পৰিকল্পনা আৰু বৈদেশিক নীতিৰ পৰিচালনাৰ লগত জড়িত আছিল, আৰু তৃতীয়তে আছিল ক্ৰাউন প্ৰিন্স বা যুৱৰাজ। ইয়াৰ পিছতে অন্যান্য পদসমূহ আছিল যেনে বিত্তমন্ত্ৰী, মুখ্য ন্যায়াধীশ, ৰাজহুৱা প্ৰশাসনৰ মুৰব্বী ইত্যাদি। কিমান সংখ্যক মন্ত্ৰী থাকিব লাগিব এইটো কৌটিল্যই নিৰ্ধাৰণ কৰি দিয়া নাছিল। এইটো নিৰ্ভৰ কৰিছিল প্ৰয়োজনীয়তাৰ ওপৰত। ৰাষ্ট্ৰৰ তৃতীয়টো অৰ্গেন হৈছে জনপদ বা জনসাধাৰণ। জনপদক তুলনা কৰা হৈছিল ভৰি দুখনৰ সৈতে। ইট ৰিপ্ৰেজেণ্টছ দ্য লেগছ অৱ দ্য ষ্টেট, আৰু ইয়াত ৰাজ্যখনৰ ভূখণ্ড আৰু জনসংখ্যা দুয়োটাকে অন্তৰ্ভুক্ত কৰা হৈছে। কৌটিল্যৰ মতে জনসাধাৰণ সমৃদ্ধিশালী হোৱা উচিত, আৰু ভূখণ্ডত উৰ্বৰ ভূমি, খনি, বনাঞ্চল আৰু জলভাগ আদি থাকিব লাগে। কৌটিল্যৰ ৰাষ্ট্ৰ ব্যৱস্থাৰ জনগাঁথনি আৰু অৰ্থনৈতিক ভিত্তি হৈছে গ্ৰাম্য জনসংখ্যা। জনসংখ্যাৰ বিপুল সংখ্যকে মেজৰিটিয়ে কৃষি আৰু শিল্পকৰ্মত নিয়োজিত গ্ৰাম্য অঞ্চলত বাস কৰে। ক্ষুদ্ৰ জাতিৰ ক্ষুদ্ৰ কৃষকসকলে কৌটিল্য ৰাজ্যৰ মূল কৃষক আছিল। ভূমি সংশোধন নীতিৰ অধীনত কৌটিল্যই ক্ষুদ্ৰ কৃষকক খেতিৰ বাবে মাটি আবণ্টন দিয়াৰ পক্ষপাতী আছিল, কাৰণ খেতিৰ অধীনত অধিক মাটিয়ে ৰাজ্যৰ অৰ্থনৈতিক ক্ষমতা বৃদ্ধি কৰিব। বনাঞ্চলসমূহ আছিল মূলতঃ গ্ৰাম্য অঞ্চলত, আৰু যাৰ একোটা অৰ্থনৈতিক আৰু কৌশলগত তাৎপৰ্য আছিল। বনাঞ্চলে কাঠ, কয়লা, ৰং, ঔষধ আৰু বাঁহৰ পাত আদি যোগান ধৰিছিল। বনাঞ্চলে হাতীৰ বাসস্থান হিচাপেও কাম কৰিছিল, যিবোৰক সামৰিক বা অসামৰিক কামত ব্যৱহাৰ কৰা হৈছিল। কৌটিল্যৰ মতে এখন ৰাজ্যত সুপ্ৰশিক্ষিত যুদ্ধহস্তী থাকিব লাগে। তদুপৰি তেওঁ বিশ্বাস কৰিছিল যে চহৰীয়া জনসংখ্যাতকৈ গ্ৰাম্য জনসাধাৰণৰ শাৰীৰিক আৰু মানসিক গঠন অধিক শক্তিশালী, আৰু সেইবাবে তেওঁ মদ্যপান আৰু জুৱা খেলৰ দৰে যি নগৰীয়া শৈলীৰ মনোৰঞ্জন আছিল তাক অনুমোদন জনোৱা নাছিল। ৰাষ্ট্ৰৰ চতুৰ্থটো উপাদান হৈছে দুৰ্গ অৰ দ্য ফৰ্ট। দুৰ্গ ৰিপ্ৰেজেণ্ট দ্য আৰ্মছ অফ ষ্টেট। দুৰ্গ এখন ৰাষ্ট্ৰৰ বাহুক প্ৰতিনিধিত্ব কৰে। আচলতে ৰাষ্ট্ৰ এখনৰ ৰাজকোষ আৰু সেনাৰ নিৰাপত্তা নিৰ্ভৰ কৰে ৰাষ্ট্ৰৰ দুৰ্গ নিৰ্মাণৰ ওপৰত। কৌটিল্যই কয় যে দেশৰ সীমান্তত প্ৰতিটো কোৱাৰ্টাৰত শত্ৰুৰ বিৰুদ্ধে প্ৰতিৰক্ষাৰ বাবে সুসজ্জিত এটা দুৰ্গ থাকিব লাগিব। তেওঁৰ মতে মুঠতে প্ৰতিৰক্ষাৰ বাবে প্ৰাকৃতিকভাৱে যিসমূহ উপযোগী ঠাই আছে তাত 4টা দুৰ্গ নিৰ্মাণ কৰিব লাগিব। কৌটিল্যই স্থল দুৰ্গ আৰু নদী দুৰ্গৰ কথাও কৈছে যে এটা স্থল দুৰ্গ দখল কৰাটো হয়তো সহজ হ'ব পাৰে, কিন্তু নদী দুৰ্গ এটা দখল কৰাটো সহজ নহয়। পাহাৰৰ ওপৰত অৱস্থিত দুৰ্গ এটা দখল কৰাটো আটাইতকৈ কঠিন। প্ৰকৃততে কৌটিল্য অৰ্থশাস্ত্ৰত বহুত প্ৰকাৰৰ দুৰ্গৰ বিশদ বিৱৰণ দিছে। আউদাক দুৰ্গৰ কথা কৈছে, যিটো জলভাগেৰে আৱৰি থাকে। পাৰ্বত ফৰ্ট, যিটো ওখ পাহাৰৰ মাজত নিৰ্মাণ কৰা হয়। বাহ্যিক আক্ৰমণৰ পৰা ৰক্ষা কৰাৰ সময়ত এই দুৰ্গবোৰে খুব গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ধানভান দুৰ্গৰ কথা কৈছে, যিটো মৰুভূমিয়ে আগুৰি থাকে। ভান দুৰ্গ, যিটো ঘন অৰণ্যৰ মাজত অৱস্থিত। কৌটিল্যই আৰু কয় যে ৰাজধানী ৰাজ্য সদায় কেন্দ্ৰত নিৰ্মাণ কৰিব লাগে, আৰু ইয়াক 4খন ডিষ্ট্ৰিক্টত ভাগ কৰিব লাগে, 1 for each caste। কৌটিল্যৰ মতে ৰাষ্ট্ৰৰ পঞ্চমটো গুৰুত্বপূৰ্ণ উপাদান হৈছে কোশ অৰ ট্ৰেজাৰী, কোষ বা কোষাগাৰ। কোশ ইজ কনচিডাৰ্ড এজ দ্য মাউথ অফ দ্য ষ্টেট। কোষক ৰাষ্ট্ৰৰ মুখৰ লগত তুলনা কৰা হয় বা মুখ হিচাপে গণ্য কৰা হয়। কৌটিল্যৰ মতে ৰাষ্ট্ৰ এখনৰ সকলো কাম কাজে যিহেতু বিত্তৰ ওপৰতে নিৰ্ভৰশীল, গতিকে কোষাগাৰৰ ওপৰত বিশেষ গুৰুত্ব দিয়া উচিত। কৌটিল্যৰ মতামত আছিল যে কোষাগাৰ ৰজা বা তেওঁৰ পূৰ্বপুৰুষসকলৰ দ্বাৰা ন্যায়সংগতভাৱে আৰ্জিত হোৱা উচিত, আৰু এই কোষাগাৰৰ মূল্যৱান ৰত্ন যেনে সোণ, ৰূপ, হীৰা আদিয়ে পৰিপূৰ্ণ হৈ থকা উচিত। ৰাষ্ট্ৰৰ কোষাগাৰত পৰ্যাপ্ত পৰিমাণৰ ধন সম্পত্তি থাকিব লাগে, যাতে দুৰ্যোগৰ সময়ত ই ৰাষ্ট্ৰৰ অৰ্থনীতিৰ চলমান অৱস্থাত ধৰি ৰাখিব পাৰে। কোষাগাৰ সাধাৰণতে ৰখা হয় শক্তিশালী ৰাজধানীত, যিটো সেনা, ৰাজদৰবাৰ আৰু ৰাষ্ট্ৰযন্ত্ৰৰ বিত্তীয় সাহায্যৰ বাবে ব্যৱহাৰ কৰা হয়। কৌটিল্যই কয় যে ভাল আৰ্থিক সম্পদে হয়তো সশস্ত্ৰ বাহিনীৰ দুৰ্বল অৱস্থাৰ উন্নতি সাধন কৰিব পাৰে, কিন্তু ধন অবিহনে কোনো শক্তিশালী সেনা থাকিব নোৱাৰে বা ছাৰ্ভাইভ কৰিব নোৱাৰে। কোষাগাৰ বৃদ্ধিৰ ক্ষেত্ৰত প্ৰজাসকলৰ পৰা সংগ্ৰহ কৰা যি কৰ আছিল, সি বিশেষ অৱদান আগবঢ়াইছিল। কৌটিল্যৰ ৰাজ্যৰ মূল কৰ আছিল বস্তুগত কৰ। কৃষি উৎপাদনৰ পৰা উৎপাদনৰ 1/6 কৰ হিচাপে সংগ্ৰহ কৰা হৈছিল। আপাতকালীন সময় যেনে যুদ্ধ বিগ্ৰহৰ সময়ত এনে কৰৰ পৰিমাণ অধিক হৈ পৰিছিল। মদ, জুৱা, পথৰ টোল, গহনা বিক্ৰী, বাণিজ্যিক যৌন সেৱা আদিৰ ওপৰতো বিশেষ শুল্ক লগাবলৈ কৌটিল্যই পৰামৰ্শ দিছিল। তেওঁ লগতে এইটোও সকীয়াই দিছিল যে অত্যাধিক কৰ যদি আৰোপ কৰা যায়, ই হয়তো ইকনমিকেলি এণ্ড পলিটিকেলি কাউণ্টাৰ প্ৰডাক্টিভ হ'ব পাৰে,
অৰ্থনৈতিক আৰু ৰাজনৈতিকভাৱে বিপৰীতমুখী হ'ব পাৰে, যিয়ে অৰ্থনৈতিক উৎপাদন হ্ৰাস কৰিব আৰু জনসাধাৰণক দৰিদ্ৰ কৰি তুলিব। কৌটিল্যই উল্লেখ কৰা ৰাষ্ট্ৰৰ ষষ্ঠ উপাদানটো হৈছে দণ্ড বা সেনা বা ৰাষ্ট্ৰৰ বল প্ৰয়োগ। সেনা ইজ ইকুইভেলেণ্ট টু ব্ৰেইন ইন এ হিউমেন বডি। সেনা মানুহৰ শৰীৰৰ মগজুৰ সমতুল্য। কৌটিল্যৰ মতে সৈন্যসকল শক্তিশালী, আজ্ঞাকাৰী, দীঘলীয়া অভিযানৰ প্ৰতি বিমুখ নোহোৱা, সহনশীলতা শক্তি থকা, সকলো অস্ত্ৰ চম্ভালিবলৈ দক্ষতা আৰু বহু যুদ্ধৰ অভিজ্ঞতা থকা হ'ব লাগে। তেওঁলোকৰ ৰজাৰ স্বাৰ্থৰ বাহিৰে আন কোনো স্বাৰ্থ থাকিব নালাগে আৰু তেওঁৰ সমৃদ্ধি আৰু প্ৰতিকূলতাৰ অংশীদাৰ হ'ব লাগে। এখন দেশৰ আভ্যন্তৰীণ আৰু বাহ্যিক ভাবুকি দূৰ কৰিবলৈ শক্তিশালী সেনা থকাটো প্ৰয়োজন। কৌটিল্যই 6 প্ৰকাৰৰ সেনা বাহিনীৰ বৰ্ণনা কৰিছে। প্ৰথম প্ৰকাৰটো হৈছে ক্লেন আৰ্মি, বংশৰ সেনা বা উত্তৰাধিকাৰী সূত্ৰে প্ৰাপ্ত সেনা। এই সেনা ক্ষত্ৰিয়ৰ দৰে বংশগত সৈনিকৰ দ্বাৰা গঠিত, যিদৰে সৈনিকৰ পুত্ৰ সৈনিক হোৱা। কৌটিল্যই এই ধৰণৰ সেনা বাহিনীক সৰ্বাধিক গুৰুত্ব দিছে। এনে সৈনিক ৰজাৰ প্ৰতি আনুগত্যশীল আৰু বিভিন্ন ধৰণৰ যুদ্ধ কৌশল জানে। দ্বিতীয় প্ৰকাৰটো হৈছে হায়াৰ্ড ছ'লজাৰ্ছ, ভাৰতীয় সৈনিক। এই ধৰণৰ আৰ্মিক একত্ৰ কৰাটো যথেষ্ট টাইম কনজিউমিং বা সময় ব্যয় সাপেক্ষ, কাৰণ এওঁলোকক হায়াৰ কৰিব লগা হয়। তৃতীয় প্ৰকাৰটো হৈছে এন আৰ্মি কনষ্টিটিউট বাই দ্য কৰ্পৰেশ্যনসমূহে গঠন কৰা সেনা বাহিনী। চতুৰ্থ প্ৰকাৰটো হৈছে এন আৰ্মি ৰেইজ বাই ৰিক্ৰুইটিং দ্য এছিষ্টেন্স অফ ফ্ৰেণ্ডলি কাণ্ট্ৰিজ, বন্ধুত্বপূৰ্ণ দেশৰ সাহায্যত নিযুক্তি দি গঢ়ি তোলা সেনা বাহিনী। পঞ্চমটো প্ৰকাৰ হৈছে এ ফাইটিং ইউনিট মেড আপ অফ প্ৰিজনাৰ্ছ অফ ৱাৰ, ডেট ইজ এনিমি ছ'লজাৰ্ছ কট ডিউৰিং ৱাৰ, অৰ্থাৎ যুদ্ধবন্দীসকল। যুদ্ধৰ সময়ত ধৰা পৰা যিসকল শত্ৰু সৈনিক, সেইসকলক লৈ গঠিত এটা যুদ্ধ ইউনিট। শেষৰ প্ৰকাৰটো হৈছে এন আৰ্মি মেড আপ অফ ট্ৰাইবেল পিপল, জনজাতীয় লোকেৰে গঠিত সেনা বাহিনী। কৌটিল্যই এই 6 প্ৰকাৰৰ আৰ্মিৰ কথা উল্লেখ কৰিছে। কৌটিল্যৰ মতে ৰজাই সাধাৰণতে দুৰ্বল ৰজাক আক্ৰমণ কৰিব লাগে আৰু নিজতকৈ শক্তিশালী ৰাজ্যৰ লগত বন্ধুত্বৰ চুক্তি কৰিব লাগে। ৰজাৰ এইটোও দায়িত্ব যে তেওঁ ৰাষ্ট্ৰৰ স্বাৰ্থত পৰাপক্ষত যুদ্ধ ত্যাগ কৰিব লাগে। কৌটিল্যই পৰামৰ্শ দিয়ে যে যদি যুদ্ধ অনিবাৰ্য হৈ পৰে তেন্তে দীৰ্ঘদিনীয়া যুদ্ধৰ পৰা হাত সাৰিবলৈ প্ৰচেষ্টা চলাব লাগে। কৌটিল্য তুষ্ণীম যুদ্ধ বা গোপন যুদ্ধৰ পক্ষপাতী আছিল, য'ত বুদ্ধিমত্তা, দূৰদৰ্শিতা, মানসিক দক্ষতা আৰু কৌশলৰ দৰে মানসিক ক্ষমতাই গুৰুত্বপূৰ্ণ। তদুপৰি তেওঁ ৰাজ্যত এটা বিস্তৃত চোৰাংচোৱা ব্যৱস্থা থকাৰ ওপৰতো গুৰুত্ব দিছিল। স্পাই বা চোৰাংচোৱাসকলৰ কাম আছিল মন্ত্ৰীসকলৰ কাম কাজ আৰু ৰজাৰ বিৰুদ্ধে যিকোনো ধৰণৰ বিৰূপ জনমতৰ ওপৰত লগতে অন্যান্য তথ্যৰ ওপৰত চকু ৰখাটো। কৌটিল্যই উল্লেখ কৰা ৰাষ্ট্ৰৰ শেষৰটো উপাদান হৈছে মিত্ৰ বা বন্ধু। কৌটিল্যৰ মতে আদৰ্শ মিত্ৰ হ'ল সেইজন যিয়ে দীৰ্ঘদিন ধৰি পৰিয়ালৰ বন্ধু, যিয়ে অহৰহ আৰু শক্তিশালী সমৰ্থন আগবঢ়ায়, যি নিয়ন্ত্ৰণৰ অনুকূল, যি এক উমৈহতীয়া স্বাৰ্থৰ অংশীদাৰ, যি নিজৰ সেনা বাহিনীক দ্ৰুতভাৱে সংগঠিত কৰিব পাৰে আৰু যিয়ে বন্ধুত্বৰ উলংঘন নকৰে। তেওঁ কয় যে মিত্ৰ সদায় সঁচা বা প্ৰকৃত হোৱা উচিত, যাতে কোনো ধৰণৰ দ্বন্দ্ব বিবাদৰ সম্ভাৱনা নাথাকে আৰু প্ৰয়োজনত তেওঁৰ পৰা সহায় লাভ কৰা হয়। মিত্ৰৰ গুৰুত্ব কেৱল যে এখন ৰাষ্ট্ৰৰ অস্তিত্বৰ বাবে এনে নহয়, ই আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ ক্ষেত্ৰতো সমানে গুৰুত্বপূৰ্ণ। ৰজাই কেৱল ৰাষ্ট্ৰৰ যিসমূহ ভূমি সম্পদ আছে বা অন্যান্য সম্পত্তি আছে, কেৱল তাৰ সহায়ত ৰাষ্ট্ৰৰ উন্নতি সাধন কৰিব নোৱাৰে। ৰাষ্ট্ৰৰ উন্নতি বহু সময়ত নিৰ্ভৰ কৰে তেওঁৰ বিশ্বাসযোগ্য বা নিৰ্ভৰশীল মিত্ৰৰ ওপৰত। ৰাষ্ট্ৰৰ উন্নতিৰ বাবে ৰজাৰ মিত্ৰ থকাটো অনিবাৰ্য, কাৰণ মিত্ৰ নোহোৱা ৰজা যিকোনো মুহূৰ্তত শত্ৰুপক্ষৰ আক্ৰমণৰ বলি হ'ব পাৰে। এইকেইটাই আছিল কৌটিল্যই উল্লেখ কৰা ৰাষ্ট্ৰৰ 7টা উপাদান বা অৰ্গেন। কৌটিল্যৰ এই সপ্তাংগ তত্ত্বটো ৰাজনৈতিক চিন্তাধাৰাত এক গুৰুত্বপূৰ্ণ অৱদান। এই তত্ত্বটোৱে প্ৰাচীন ভাৰতীয় ৰাজনৈতিক চিন্তাৰ যি পৰিপক্কতা আছিল তাক খুব স্পষ্টভাৱে প্ৰতিফলিত কৰে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল পাইছে আৰু এনেকুৱা কণ্টেণ্টৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।